অসমত প্ৰতি 14 ছেকেণ্ডত এজন মানুহৰ মৃত্যু হয়। কিমান ভয়ানক কেন্সাৰটো, ইমান ভয়ানক ৰূপত বাঢ়ি আছে যে ডায়েবেটিছতকৈ ওপৰত যায় আছে। আমি সকলে ডায়েবেটিছ ডায়েবেটিছ বুলি কৈ থাকোঁ। প্ৰধানকৈ ছাত্র ছাত্রীসকলৰ মাজত ধপাতৰ এগেনিষ্টত জাগ্ৰতৰ এটা মেছেজ যাব লাগে, কাৰণ ধপাত যিহেতু ছাত্ৰ ছাত্ৰী বহুত ক্ষতি সাধন কৰে, তেওঁলোকৰ ভৱিষ্যত জীৱন গঠনতো প্ৰভাৱ পেলায়। সেয়েহে আমি শালবাৰী মহকুমা প্ৰশাসনৰ জৰিয়তে আজি এই অনুষ্ঠান পাতিছোঁ, আৰু মেইনলি এইটোৱে মেছেজ যাওক অকল ছাত্ৰ ছাত্ৰী নহয় সমাজৰ মাজতো, যাতে তেওঁলোকৰ ল'ৰা ছোৱালীক ধপাতৰ পৰা আঁতৰাই ৰাখে, আৰু যিটো এৱাৰনেছ আমাৰ সমাজৰ প্ৰতি ঘৰে ঘৰে যাব লাগে। কাৰণ মা দেউতাই যদি গম নাপায় যে তাৰ ল'ৰা ছোৱালী ধপাত সেৱন কৰাৰ ফলত কি ধৰণৰ ক্ষয়ক্ষতি হয়, এই কথাখিনি তেওঁলোকে উপলব্ধি কৰিব পাৰিলে নিশ্চয় তেওঁলোকৰ ল'ৰা ছোৱালীক উপদেশ দিব নাইবা শাসন কৰিব যে এনেধৰণৰ কাৰ্যৰ পৰা যাতে তেওঁলোক আঁতৰ। এইটো আমাৰ মেইন উদ্দেশ্য, আৰু এই প্ৰগ্ৰামত আমাৰ লগত কোঅৰ্ডিনেট কৰিবলৈ আমি বিভিন্ন ছাত্ৰ সংগঠনক আমন্ত্ৰণ জনাইছোঁ। ডক্টৰ বা বিশেষজ্ঞ কিছুমান ব্যক্তিক আমি আমন্ত্ৰণ জনাইছোঁ, তেওঁলোকে উপস্থিত হৈছে। আমি তেওঁলোকক যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আমাৰ এই অনুষ্ঠান আজি সফল হৈছে। নিশ্চয় নিশ্চয়, এইটো এটা আন্দোলন, কাৰণ ধপাত যিখিনি হেৰি আছে, ফেক্টৰী বা কোম্পানী আছে, তেওঁলোকতে এদিনতে এইখিনি শেষ নকৰে। গতিকে এই প্ৰভাৱ যিমান দিনলৈকে ছাত্ৰ ছাত্ৰীৰ মাজৰ পৰা আমি আঁতৰ কৰিব নোৱাৰিম, তেতিয়ালৈকে আমাৰ এই প্ৰচেষ্টা অব্যাহত হৈ থাকিব। যে আমাৰ গোটেই মানৱ জাতিৰ কাৰণে এটা উল্লেখযোগ্য দিন, আৰু এই দিনটোত যাতে তবেকো আমাৰ ধপাত বিৰোধী যিটো দিৱস, সেই দিৱসটো আজি গোটেই বিশ্বই পালন কৰিছে, আৰু আমাৰ শালবাৰী আৰু আমাৰ শিক্ষা বিভাগৰ তৰফৰ পৰা যেতিয়া এই অনুষ্ঠানটো আয়োজন কৰিলে, ইয়াৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলক যাতে এই ধপাতৰ পৰা আঁতৰত থাকিব পৰা যায়, তেওঁলোক সুস্থ সবল হৈ থকাৰ কাৰণে যিবিলাক আমাৰ প্ৰচেষ্টা, সেই প্ৰচেষ্টাটো আমি যাতে আগবঢ়াই নিব পাৰোঁ, তাৰ কাৰণে আমি আজি ইয়াত মিলিত হৈছোঁ। আৰু আমাৰ এটাই উদ্দেশ্য যে ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ লগতে ধপাতমুক্ত এটা পৰিৱেশ স্কুলসমূহত গঢ়ি তোলক, আৰু ছাত্ৰসকলে নিজৰ চিন্তা চৰ্চাৰে আৰু শিক্ষা মানদণ্ডটো উন্নত তেতিয়াই হ'ব যেতিয়া ছাত্ৰ ছাত্ৰীসকল সুস্থ হ'ব। সুস্থ অবিহনে কোনো এটা অনুষ্ঠান, কোনো এজন ব্যক্তি কোনো পথে আগবাঢ়িব নোৱাৰে। সুস্থতাৰ পিছতহে শিক্ষাৰ কথাটো আহি যায়। গতিকে মই আজি এই সভাত উপস্থিত থাকি ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে এই কামটো কৰে, আৰু স্কুল কৰ্তৃপক্ষই যিটো সহায় সহযোগিতা আগবঢ়ালে তাৰ বাবে স্কুল কৰ্তৃপক্ষক মই ধন্যবাদ জনাইছোঁ। আজি অনুষ্ঠানটো বহুত ভাল হৈছে, তেওঁলোকৰ প্ৰচেষ্টা সফল হৈছে, আৰু ছাত্ৰ ছাত্ৰীসকলসমূহ ইয়াত উপস্থিত আছে, তেওঁলোকে এই বিষয়টোৰ ওপৰত গুৰুত্ব সহকাৰে গ্ৰহণ কৰিছে। মই আশা কৰিম যাতে আগন্তুক দিনসমূহত এনেদৰে স্কুলৰ লগতে এটা এই অঞ্চলত সমূহ ৰাইজ, অকল যে ছাত্ৰ ছাত্ৰী নহয়, ডেকা গাভৰু সকলোৱে যাতে ধপাত বিৰোধী এটা পৰিৱেশ গ্ৰহণ কৰি সমূহ ছাত্ৰ ছাত্ৰীক যাতে আগুৱাই নিব পাৰে, তাৰ বাবে এটা প্ৰচেষ্টা লওক, ৰাইজে ইয়াত সজাগ সহযোগ কৰক, তাকে মই কামনা কৰিছোঁ। ধন্যবাদ।